guys, আজি আমি গৈ আছো বার্থডে এটা খাব কারণে মাতিছে আৰু কনমানি সোৱালি এজনি বার্থডে পাতিছে আৰু মাতিছে তো যাবই লাগিব আৰু লগত আছে ইয়া বিকি হাই আৰু আমি গৈ আছো এতিয়া বার্থডে খাবলে বলকন যাও আমি চাও কি খুৱাই কি কৰে দেখাই থাকিম আপোনালোকক চাই থাকিব ব্লগটো ইয়া গৈ আছো আমি এতিয়া তেল ভৰাম অলপ গাড়ী কাৰণ গাড়ী তেল নাই আৰু আজি পাঁচদিন ধরে পেলে তেল ভরবাই নাই গাড়ি গতি এটা গই আসো গাড়ি তেল তো ভরাই লাম ডিপুত যাম তেল তো ভরা তারপর আমি বার্থডে তে যাম আর বার্থডে কি কয় কি নকয় আপনাদের দেখাই থাকি এতিয়া আইছো আমি তেল লবলৈ আর তেল লৈ আমি পোনে পোনে জন্মদিনলৈ যাম বহুত ভাল লাগিছে আমি উলাই আইছো বার্থডে যাবলৈ আমি কলিয়াবৰ তিনিআলি পালো আৰু এই কলিয়াবৰ তিনিআলি এয়া দেখিছে আপোনালোকে কনষ্ট্ৰাকচন চলি আছে ফ্লাইঅভাৰৰ কনষ্ট্ৰাকচন চলি আছে আৰু আহি আমি কলিয়াবৰ তিনিআলি পালো আৰু এই কলিয়াবৰ তিনিআলি পাৰ বেছি দূৰ নাই আৰু আমি গৈ আছো এয়া কলিয়াবৰ তিনিআলি আৰু যিসকল আহিছে তেওঁলোকেতো জানেই চিধা আমাৰ যোৰহাট গুচি যায় আৰু লেফ্টত তেজপুৰলৈ গুচি যায় যোনটো ৰাস্তা আমি আজি এতিয়া গৈ আছো গলে আমি জন্মদিন খাবলে পাহৰি গৈছিলা নেকি পাহৰি যোৱা নাই আহোঁতে ইমানে গান চান শুনি আহিছো বহুতে ভাল লাগিছে তাতে আমি বাৰ্থডে খাবলৈ গৈ আছো মই ভাবিছো পাহৰি গৈছিলা নেকি তুমি নাই নাই পাহৰা নাই তে গাইজ আমি গৈ আছো আৰু বেছি সময় নাই আৰু অলপ সময় পিছত আমি পাই যামগৈ আমাৰ ডেষ্টিনি পাই যাম আৰু আমি বাৰ্থডে খাব মাতিছে গৈ আছো লগৰ ল'ৰা জীয়েকৰ বাৰ্থডে গতিকে আমি গৈ আছো দেখাই থাকিম চাই থাকিব ফাইনেলি আমি আহি পাই গ'লো আৰু গ্লাছখন মাৰি লওঁ পাই গ'লোহি আৰু বিকি নামি দিওঁ ফাইনেলি আহি পালোহি নামি দিওঁ ন কেনেকুৱা যোগাৰ কেনেকুৱা আমাক এটা বজাত মাতিছা আমি এটা বজাত আহি পাই গৈছোহি এটাত মাতিছে আমি এটাত আহি পাই গৈছো এই কাপোৰে পিন্ধা নাই যে কাপোৰে পিন্ধা নাই যে কিয় পাতিছে নাই জন্মদিন হৈছে বার্থডে কেক বিকাশৰ ছোৱালীৰ বার্থডে আহিছে পৰিস্মিতাই আজি বাৰ্থডে খাবলৈ আহিছে কলিয়াবৰলৈ আৰু এয়া বিকাশৰ ছোৱালীৰ বাৰ্থডে পুৰা ব্যস্ত হৈ আছে কি ক'বা কি ক'বা বিকাশৰ ছোৱালীৰ জন্মদিন উপলক্ষে মাছটো বৰ টেষ্টি এইটোতো ব্ৰহ্মপুত্ৰৰ মাছ নে
মিঠা আছে না এ আমি আহিলো জন্মদিনৰ পৰা আৰু আহি চা খাই আছে সকলোৱে আৰু এই চা খাই পেলাই আমি আৰু ঘৰা ঘৰি যামগৈ আৰু বহুত কথা কওঁ বাকী মোৰ সব মনে মনে আছে কলিয়াবৰত জখলা বন্ধাত বাঞ্জাৰাত কোনটো দেখাই দিয়া মটকা চাই সকলোকে দেখাই দিম ন বেক কেমেৰা কৰি দিয়া মটকা চাই বেক কেমেৰা কৰি দিয়াছো বাৰু কলিয়াবৰ জখলা বনাত এবাৰ প্ৰথম নেকি এইটো নগাঁও এতিয়া মানুহৰ এতিয়া মাটকা চাই কিন্তু মাটকাৰ দাম 10 টকা